নমস্কার বন্ধু বান্ধবীক, আজি আইটেম অলপমান বনাই ললো হুলমূলকে। এইটো মাছৰ পুৰা আছে, মাছৰ পিটিকাটো বনাই লম, পুৰি ললো এইটো গেছত মাছৰ পুৰা। তাৰপিছত এইটো আছে, আপোনালোকে জানে না নাজানে, খায় না নাখায় বা, এইটো লপং পাত। আৰু এইটো হৈছে জংলী নহৰু পাত, আমি কাৰ্বি মানুহ জৰলাং বুলি কয় এইটো। আৰু এইটো ধনিয়া পাত, জংলী ধনিয়া পাত। আৰু এইটো এটা আছে ড্ৰোন শাক, বল কৰিছোঁ, অকল বল কৰিছোঁ। পিঁয়াজ লৈছোঁ, নহৰু লৈছোঁ। এতিয়া মাছৰ পিটিকাটো আমি বনাই লওঁ, লগত লৈ লওঁ আচাৰ জলকীয়া, জলকীয়া আচাৰ। ইয়াতে অকল জলকীয়া নহয়, কাজটেঙাও আছে, বাহৰ গজালি, সেইটো লগতে বনাই ল'ম দে। এতিয়া এই ধনিয়া পাতটো কাটিব লাগিব, জৰলাং নহৰু পাত হয় এইটো, জংলী নহৰু পাত, লপং পাত, মাছত পুৰা, পিঁয়াজ কাটি ল'লোঁ, এই নিমখ। তো এতিয়া ল'ব লাগিব আচাৰ অলপমান, লৈ পেলাই পিটিকা বনাব লাগিব, চাটনি। এইখিনি কাটি ল'ম দিয়া। এতিয়া পোনপ্ৰথমতে আমি মাছটো বাছি লওঁ, এনেকৈ এইটো মাছ হৈছে হেৰি কাৱৈ মাছ, আৰু এইটো চিংলি মাছ, পৰৈ। মিহিয়ে কাটি লওঁ, আদা আদা অকণমান লৈ লওঁ, ফ্লেভাৰৰ কাৰণে ভাল লাগিব। জলকীয়া লৈ লওঁ, আচাৰ জলকীয়া। বহুত জ্বলাই দুটা ওলাই যাব, পিটিকা হৈ গ'ল। এয়া খাব লাগে, ভাত খাব লাগে। খাইছে মজা, তো ভাতো খাই লম নেকি কয় বন্ধুক। দে আরম্ভ করো, ভাত খোৱা, আলু ভাজি, দালি, ভাত, কণী অমলেট, ড্ৰোন শাক বল, মাছৰ পিটিকা। এইটোৱে মই যে বনাইছিলোঁ মাছৰ পিটিকা।
মাছৰ পিটিকা মস্ত লাগিছে। নাটো মই খোৱাই নাই। Yeah.